বনোৱা মোটামুটি যি হ'ল ছয় সাত দিনৰ পৰা বনাই আছোঁ, বাকী আৰু আপোনাৰ চাৰি পাঁচদিন ভিতৰত মানে টোটেলি হৈ যাব আৰু। মোটামুটি 360 ইয়াত আছে আৰু বাকী বেক চাইডতো হ'ব, মোটামুটি আপোনাৰ 100-150 ভিতৰত হ'ব বাকী পিছফালে। বাকী বাথৰুম চাথৰুমো বনাই আছে, লেডিজৰো আছে জেন্টছৰো আছে। লেডিজ আৰু জেন্টছৰ কেইটা কেইটাকে বাথৰুম আছে? আপোনাৰ জেন্টছৰ বনোৱা গৈছে আপোনাৰ 36 আৰু আপোনাৰ লেডিজৰ কাৰণে মোটামুটি হ'ব আপোনাৰ 20-25টামান হ'ব লেডিজৰ কাৰণে। Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.